কথা আৰু আচৰিত হ'বলগীয়া কথা যে ইমানবোৰ মানুহ তাতে পুলিচো আছিলে তিনি চাৰিজন সেই সময়ত কোনো একো নকৰিলে আৰু মানে যিটো মৰেল পুলিচিং বুলি যিটো চলি আছে আমাৰ যোৱা দুই তিনি বছৰ চাৰি বছৰৰ পৰা সেইটোৱে সমাজখনক ধ্বংস কৰি পেলাইছে মানুহৰ যিটো সংযম সেইটো সকলোৱে হেৰুৱাইছে আৰু সহনশীলতা নাই সৰু সৰু কথাত মারপিট মানুহক মারি পেলোৱা ইমান সহজ ঘটনা হৈ গ'ল অভিনীলৰ পৰা আৰম্ভ কৰি এতিয়া কালিৰ ঘটনাটো কেনেকুৱা আচলতে গোটেই সভ্য সমাজক লজ্জানত কৰা এটা ঘটনা বুলি ভাবোঁ এইটো আমি তীব্ৰ গৰিহণা দিছোঁ ধিক্কাৰ দিছোঁ আৰু এটা কথা আমি অনুভৱ কৰিছোঁ যে এই পৰিৱেশ অসমৰ সমাজ জীৱনত কিন্তু আগতে নাছিল এই পৰিৱেশ 2014 চনৰ পৰা লাহে লাহে ডেভেলপ কৰিছে ইয়াৰ আগতে এই ধৰণৰ দুষ্কাৰ্য অসমত হোৱা নাছিলে আৰু হ'লেও সেইটো কঠোৰ হাতেৰে দমন কৰা হৈছে এতিয়া ইয়াত ইমান ঘনাই হ'বলৈ আৰম্ভ কৰিছে এইটো কি কাৰণে হৈছে যে যিখন চৰকাৰ আমাৰ চলি আছে চৰকাৰখনে এটা সাম্প্ৰদায়িক মনোবৃত্তি লৈ পেলাই কাম কাজ কৰি আছে উচতনিমূলক বক্তব্য তেওঁলোকে দিনে ৰাতিয়ে দি আছে সেইবিলাকৰ পৰাই মানুহ আচলতে এনেকুৱা এটা স্তৰলৈ গুচি গৈছে যিসকলৰ নিজৰ চিন্তা ভাৱনা নাই যিসকলে আনৰ কথামতে চলে আৰু খুব যিটো কয় আমি মানে শ্ৰুতলিপি লৈ কাম কৰা ভক্ত হৈ পৰা নিজৰ বিচাৰ বিবেচনা সকলো জলাঞ্জলি দি কি ধৰণৰ যিচাম মানুহ সেই মানুহচামে এই ধৰণৰ ঘটনাবিলাক সংঘটিত কৰিছে গতিকে এইটো আমি ধিক্কাৰ দিছোঁ আৰু আশা কৰিছোঁ আমি বিচাৰিছোঁ দাবী কৰিছোঁ চৰকাৰৰ ওচৰত যে যিসকল অভিযুক্ত সেইসকলক গ্ৰেপ্তাৰ কৰিছে ইতিমধ্যে কিন্তু তেওঁলোকক কঠোৰতম শাস্তি দিব লাগে যাতে ভৱিষ্যতে এনেকুৱা ঘটনাৰ পুনৰাবৃত্তি অসমত অন্তত ঘটিব যদি ক'ব বিচৰা যায় 2019 চনত যোৰহাট জিলাৰ টিয়কৰ টিয়ক চাহ বাগিচাত চিকিৎসক দেৱেন দত্তৰ হত্যাকাণ্ড তাৰপাছতে 2020 চনত যদি চাব বিচৰা যায় মৰিয়নীৰ যি গাভৰু পাহাৰ সেই গাভৰু পাহাৰত দেৱাশিষ গগৈ পিতৃৰ সন্মুখতে নিৰ্মমভাৱে হত্যা কৰিছিল আকৌ একেই অনুৰূপ ঘটনা সংঘটিত হৈছে যোৰহাটত দুজনকৈ বন্ধু ৰৈ থকাৰ অৱস্থাতে কিন্তু এজনক এক প্ৰকাৰে গুৰুলা গুৰুকে নৃশংস বৰ্বৰভাৱে হত্যা কৰিছিলে হয় এইটো মই কৈছোঁ এটা ধাৰাবাহিক প্ৰক্ৰিয়া আৰু এইটো 2014-2016 পিছৰ পৰা এইটো অসমত খুব উগ্ৰ ৰূপত প্ৰকট হৈছে এইটো কাৰণটো এইটো হ'ল যে মানুহে চৰকাৰখন আচলতে অস্তিত্বহীন হৈ পৰিছে তেতিয়াৰ পৰা লাহে লাহে আৰু চৰকাৰখনে নিজেইটো উচতনিমূলক কাম কাজবিলাকত এই ধৰণৰ হিংসা এই ধৰণৰ উচতনিবিলাক চৰকাৰৰ তৰফৰ পৰাই দি আছে বিভিন্ন প্ৰকাৰে পোনপটীয়াকৈ আজি কেইবছৰমানৰ পৰা আমাৰ ৰাজ্যখনত এনেধৰণৰ মানৱতাৰ হত্যা হৈয়ে আছে কোনো ধৰণৰ উদ্দেশ্য নথকাকৈ মানুহবোৰৰ মাজত যেন পূৰ্বৰ সেই স্নেহ আৰু আত্মীয়তা নোহোৱা হৈছে অনাকাংক্ষিতভাৱে আৰু অসংঘটিতভাৱে হ'লেও এই ঘটনাসমূহে আমাৰ ৰাজ্যখনৰ যিটো সদ্ভাৱ সম্প্ৰীতি মানৱীয়তাৰ ছবিখন বহন কৰি আহিছিল সেয়া নোহোৱা হৈছিল যোৱাকালি যোৰহাটৰ ৰাজপথত দিন দুপৰতে অসম আৰক্ষীৰ চকুৰ সন্মুখত যি এক অমানৱীয় ঘটনা সংঘটিত হ'ল মানুহে মানুহৰ বাবে আমি গান গায়েই থাকিলোঁ তথাপিও মানুহে মানুহক উপকাৰ কৰিবলৈ যাওঁতে যদি এনেধৰণৰ ঘটনা সংঘটিত হয় আৰু আৰক্ষী যদি নীৰৱ হৈ থাকে ইয়াতকৈ আৰু দুৰ্ভাগ্যজনক ঘটনা কি হ'ব পাৰে কাৰ ঘৰৰ সন্তানক আমি হেৰুৱালোঁ সেয়া ডাঙৰ কথা নহয় সেই হেৰাই যোৱা গৰাকীটো আমাৰ ঘৰৰো হ'ব পাৰে আজিৰ পৰা প্ৰায় 10টা দিনৰ পূৰ্বে মাজুলীৰ সন্তান গুৱাহাটীৰ বাজাজ এলায়েন্সত কৰ্মৰত অসীম ভূঞা নামৰ যুৱকজনক কৰ্মৰত অৱস্থাতে ইয়াৰ পৰা উঠাই নিয়া হ'ল মেঘালয়ত তাৰ মৃতদেহ বিচাৰি পোৱা হ'ল চৰকাৰখন নে আলহীহে খাই পৰিছে কিন্তু মাজুলীৰ সেই দিজেন ভূঞাৰ পুত্ৰ যোৱাকালি যোৰহাটৰ এই ঘটনাবোৰ
এইবোৰ আমাৰ সভ্যতাৰ যুঁজেই নেকি বাৰু? এইবুলি আমাৰ সংস্কৃতি ৰক্ষাৰ পণ লৈ কাৰ্যনিৰ্বাহ কৰা চৰকাৰখনৰ কথা বতৰা চিন্তা চৰ্চাৰ প্ৰতিফলন ঘটিছে নেকি বাৰু?